ধৰ টানি ধৰ স্বাধীন যে তই পোন কৰি তুলি ৰক্ষা কৰ। কবি অম্বিকাগিৰি ৰায়চৌধুৰী। হেৰ জড়তা পিষ্ট চিন্তা বুদ্ধি তৎ বিবেচনাহীন দুৰ্ভগা অদূৰদৰ্শী অসমীয়া। তোৰ জনমভূমিত তোৰ হচমৰি শ্মশানখন যে গজিব ধৰিছে, তাৰ হুচ কিয় নাইকিয়া? তই স্বাধীনতা পালি বাহু দাঙি দাঙি ডিঙি ফালি ফালি, কতনো ভংগী দেখুৱাই তাৰ গীত গালি। কিন্তু তোৰ জীৱনত স্বাধীন হোৱাৰ পুণ্য পোৱাৰ আনন্দ কৰ, জীয়াৰ পোহৰ কি পালি? পৰাধীনতাত নিপীড়িত জীৱে স্বাধীনতা লভে, নৱোদ্যমেৰে নতুন জীৱন গঢ়িবলৈ। তই দেখো হাই ভাঙি চিঙি গৈ পংগু খোজেৰে আগহে বাঢ়িছ মৃত্যুৰ থলী শ্মশানলৈ। দুখ দিবি কাক? অভিযোগ আছে কাৰ ওপৰত? চেতনা দৃষ্টি সমূলি হেৰালি নেকি তই? নিতেই ঘটি আছে চকুৰ আগতে, দেখিও নেদেখি বুজিও নুবুজি ভেবা লাগি আছ থিয় হৈ। দেখা নাই তই জি থকা ভেটিটো তোৰ স্থিতি সতে ধ্বংসৰ ফালে হালিছে কিদৰে নিসহায়। তোৰ আত্মিক মানসিক দৈহিক ৰং ৰূপ ৰহু আনৰ হুপনি যন্ত্ৰত পৰি শুহি যায়। ধৰ টানি ধৰ সৰু পালিয়ে যি থকাৰ ফালে পোনাই দি তাক ৰক্ষা কৰ, ৰক্ষা কৰ। স্বাধীন হোৱাৰ চেতনা তেজেৰে গাঁও ভুঁই জুৰি চহৰে নগৰে বজ্ৰগোট হৈ দিহত্তৰ। তয়ে কেৱল তোৰ দেশ জাতি ৰক্ষা কৰোতা, আন কোনো আৰু নাই, নাই। জনমভূমিত আলুঠি যে তই উচ্ছন হবি, ভাব যদি তোক ৰখিব আন কোনোবাই। জনমভূমিত আলুঠি যে তই উচ্ছন হবি, ভাব যদি তোক ৰখিব আন কোনোবাই, ভাব যদি তোক ৰখিব আন কোনোবাই।